নমস্কাৰ, নৱগ্ৰহ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2020 চনৰ জুন মাহৰ 9 তাৰিখ আৰু অসমীয়া 1942 শকাব্দৰ জেঠ মাহৰ 26 তাৰিখ, মঙলবাৰ, কৃষ্ণা চতুৰ্থী তিথি আৰু উত্তৰাষাধা নক্ষত্ৰ। জন্মত আজি মকৰ ৰাশি শুদ্ৰবৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্যায়ীটো হয় তেতিয়া শুভগাযোগ হ'ব। খাদ্যত আজি মূলা আৰু বেল নিষিদ্ধ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে প্ৰতিদিনৰ ৰাশিফলসমূহ সহজতে পাই থাকিবলৈ আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাশিফলসমূহ আৰু উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মক্ষেত্ৰত বাঞ্ছিত উচ্চ স্থান আৰু ক্ষমতা লাভ কৰিব। জ্যেষ্ঠ বিষয়ৰ পৰা আশ্বাস আৰু প্ৰতিশ্ৰুতি লাভ কৰিও আশা পূৰণত সুখী হ'ব পাৰিব। আৰ্থিক উন্নতিটো আনন্দ থাকিব, এটা উন্নত দিন পাব। নিবনুৱা কৰ্মপ্ৰাৰ্থীৰ বাবেও আজি দিনটো উল্লেখযোগ্য হ'ব পাৰে। বহুদিনীয়া পৰিশ্ৰমৰ সফলতা লাভৰ যোগ আছে। নতুন কৰ্মত যোগদান কৰিও সুখী হ'ব পাৰিব। বাঞ্ছিত শুভ সংবাদ লাভ কৰিব। সামাজিক কৰ্মত আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব, কিন্তু বিভিন্ন দিশত আপোনাৰ খ্যাতি আৰু সুনাম বৃদ্ধিটো আনন্দ থাকিব। পৰিৱেশত আপোনাৰ মনত সামান্য সংশয় উপস্থিত হলেও আনন্দ লাভ কৰিব পাৰিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ অতি উন্নত। পৰিৱেশত বিভিন্নজনৰ পৰা প্ৰশংসা লাভৰ লগতে আপোনাৰ যশস্যাও বৃদ্ধি পাব। ধন, বস্ত্ৰ আদি নানা প্ৰাপ্তি যোগো আছে। প্ৰেমত সম্পৰ্ক স্থায়িত্ব লাভৰ যোগ আছে। প্ৰিয় ব্যক্তিৰ পৰা শুভ সংবাদ আৰু বিশ্বাস লাভ কৰিব। আত্মীয়ৰ সহযোগেও আপোনাক আনন্দ দিব। হলেও বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। নতুন প্ৰণয়তো আশা কৰা মতে অগ্ৰগতি আৰু উচ্চ স্থান লাভৰ যোগ আছে। পাৰিবাৰিক ক্ষেত্ৰত আজি কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব। গৃহত ভূমি, বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব। মোকৰ্দমা আদিৰ কোনো বিশেষ সমস্যাও আজি আপোনাৰ সমাধান হ'ব। আপোনাৰ পত্নী বা পতিৰ কৰ্মক্ষেত্ৰৰ কোনো শুভ সংবাদেও গৃহ সুখ বৃদ্ধি কৰিব। ব্যৱসায়ত উপাৰ্জন থাকিব যদিও বিশেষ উন্নতি পৰিলক্ষিত নহয়। অভাৱত হ'ব পৰা ব্যয়সমূহলৈ চকু ৰখা আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 2 আৰু ক'লা ৰং আৰু 1 সংখ্যা অশুভ। বৃষ ৰাশি। বিভিন্ন ধৰণৰ অশান্তি অনুভৱ হলেও কৰ্মৰ পৰিৱেশত আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত থাকিব। যিকোনো কৰ্মই আজি আপুনি সফলতাৰে সম্পন্ন কৰিব পাৰিব। পৰিৱেশত আপোনাৰ সুনাম বৃদ্ধি পাব, কিন্তু আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰমো বাঢ়িব। অৰ্থপ্ৰাপ্তি যোগো আছে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে কোনো বিশেষ সংবাদত বহুদিনীয়া পৰিশ্ৰমৰ সফলতাৰ আশা লাভ কৰিব পাৰিব। নতুন কৰ্মৰ সন্ধান লাভৰ সৌভাগ্যৰ আশাও থাকিব। সামাজিক কৰ্মত আজি বিপৰীত পক্ষৰ হেঁচা বৃদ্ধিত আপোনাৰ চিন্তা সামান্য বাঢ়িব পাৰে, কিন্তু যোগ্যতা আৰু আপোনাৰ কৰ্মোদ্যমে সুখ্যাতি আৰু সন্মানো বৃদ্ধি কৰিব। শত্ৰুৰ পৰাও আপুনি আজি প্ৰশংসিত হ'ব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ উন্নত। যিকোনো দিশতে কৰ্মোন্নতি আৰু কৃতকাৰ্যতা লাভে আপোনাক আনন্দ দিব। কোনো বিশেষ সমস্যা সমাধানৰ বাবে আজি আপোনাৰ উদ্বেগ বৃদ্ধি হ'ব পাৰে। প্ৰেমৰ পৰিৱেশত আনন্দ থাকিব। প্ৰিয়জনৰ সংযোগ আৰু সান্নিধ্যত সুখী হ'ব পাৰিব, কিন্তু নানা কাৰণত আপোনাৰ ওপৰত আজি প্ৰিয় ব্যক্তিৰ পৰা মানসিক হেঁচা বৃদ্ধি হ'ব পাৰে, যাৰ বাবে আপোনাৰ মানসিক ক্লেশৰ যোগ আছে। পাৰিবাৰিক ক্ষেত্ৰত কোনো বিশেষ সংযোগ লাভৰ বাবে আপোনাৰ আজি উদ্বিগ্নতা বৃদ্ধি হোৱাৰ যোগ দেখা যায়। বিভিন্ন দিশত অধিক অৰ্থ ক্ষয়ৰ প্ৰতিও আজি আপুনি সতৰ্ক হ'ব লাগিব। অৰ্থপ্ৰাপ্তি যোগো আছে, যদিও আপোনাৰ সমস্যা সমাধানত ইয়াক যথেষ্ট নেদেখি। যিকোনো ক্ষেত্ৰতে গৃহসুখত ব্যাঘাত নহয়। ব্যৱসায় ভাল, উপাৰ্জনত উন্নতিৰ আশা থাকিব, কিন্তু আৰ্থিক সমস্যা সমাধান আৰু সঞ্চয়ত মনোযোগ দিবলৈ অধিক যত্নৰ প্ৰয়োজন আছে। আজি শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 9 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। মিথুন ৰাশি। কৰ্মৰ পৰিৱেশ গতানুগতিক। যদিও আপোনাৰ স্বাস্থ্যত হ'ব পৰা যিকোনো ধৰণৰ অশান্তিয়ে যাতে অৰ্থহানি আৰু কৰ্মহানি নকৰে তাৰ প্ৰতিও লক্ষ্য ৰখা আৱশ্যক। কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। সামাজিক কৰ্মৰ পৰিৱেশত নেতৃত্বৰ কোনো সিদ্ধান্তত আপোনাৰ অসন্তোষ বাঢ়িলেও
সকলো ক্ষেত্রতে আপনি সফলও হব পাৰিব। মাত্র আপনার শারীরিক আর মানসিক পরিশ্রম বাড়ব। ছাত্র ছাত্রীর সকল দিকতে আনন্দ অব্যাহত থাকিব, কিন্তু উচ্চ শিক্ষার আশা পূরণের ক্ষেত্রে বিভিন্ন সমস্যার উদ্ভবে আপনার চিন্তিত করা দেখা যায়। পরিবেশত সৎ বন্ধুর সহযোগত উপকৃত হব। প্রেমত সংযোগ আর সঙ্গ প্রাপ্তির যোগ আছে, যদিও পরিবেশ গতানুগতিক, নানা কারণত আত্মীয়র দ্বারা মানসিক হেঁচাও বৃদ্ধি হব পাৰে। বাঞ্ছিত দিনটির সামান্য অপেক্ষা করব লাগিব। পারিবারিকত কোনো আত্মীয়র মাঙ্গলিক কর্মলৈ আমন্ত্রিত হব। অর্থ সমস্যা থাকিলেও কোনো বিশেষ গৃহ সমস্যা সমাধানত অধিক ধন ক্ষয় হওয়ালৈ চকু রখা আবশ্যক। কোনো ব্যক্তির বিশ্বাসভঙ্গয়ও আপনার দুঃখ দিয়ার যোগ আছে, কিন্তু গৃহসুখ ব্যাহত নহয়। ব্যবসায়ত ক্রমোন্নতি অব্যাহত থাকিব। আজি আপনার শারীরিক পরিশ্রম বাড়িব, কিন্তু অর্থাগমত সন্তুষ্টি লাভ করিব পাৰিব। আপনার আজির শুভ রং বেঙুনিয়া আর শুভ সংখ্যা 7 আর রঙা রং আর 9 সংখ্যা অশুভ। কর্কট রাশি, কর্মর পরিবেশ আপনার অনুকূলে থাকিব, হলেও স্বাস্থ্য হব পৰা যিকোনো ধরনের আঘাতে যাতে আপনার কর্মহানি নকরে তার প্রতি সতর্ক হওয়া আবশ্যক। পরিবেশত অর্থপ্রাপ্তিত সুখ থাকিব। নিবনুয়া কর্মপ্রার্থীর দিনটি উন্নত, নতুন কর্মত যোগদান করে বহুদিনিয়া পরিশ্রমের সফলতা লাভ করব, সৌভাগ্য বৃদ্ধির যোগ আছে। সামাজিক কর্মত আপনার ব্যস্ততা অব্যাহত থাকিব, একাধিক কর্মত আপনার শারীরিক আর মানসিক শ্রম বৃদ্ধি পাব। বিভিন্ন দিকত আপনার যশস্যা আর সুনাম বৃদ্ধি আনন্দিত হব পাৰিব। ইয়ার মাজতো কোনো অসৎ ব্যক্তিয়ে আপনার যাতে কটু সমালোচনা করব নয় তালে লক্ষ্য রখা অতি আবশ্যক। ছাত্র ছাত্রীর শিক্ষার পরিবেশত ক্রমোন্নতি অব্যাহত থাকিব, শিক্ষার প্রতি আগ্রহ বৃদ্ধি পাব, কিন্তু সামান্য অসাবধানতা বশত যাতে কোনো মূল্যবান দ্রব্য নষ্ট নহয় তালে লক্ষ্য রাখব। দিনটি আপনার আজি মধ্যম পর্যায়ের হব। প্রেমত আপনার স্বাস্থ্য সামান্য নিম্নমানের হলেও পরিবেশ অতি আনন্দর, প্রিয় ব্যক্তির সঙ্গ লাভ তথা বাঞ্ছিত স্থান আর সম্মান প্রাপ্তিত আনন্দ থাকিব। আজি কর্কট রাশির জাতকর শুভফল অধিক থাকিব। বৃহত কোনো বিশেষ গৃহ সমস্যা সমাধানের যোগ আছে, বাহন আদি ক্রয় করেও গৃহসুখ বৃদ্ধি করব পাৰিব। কোনো বিশেষ উৎসর প্রাপ্য ধনের আদায় পাব, দিনটি অতি উন্নত। ব্যবসায়ত অর্থাগম অব্যাহত থাকিব, যদিও সন্তুষ্টি কম দেখা যায়। আজি আপনার রাজসাহায্য প্রাপ্তির যোগ আছে। আপনার আজির শুভ রং বগা আর শুভ সংখ্যা 2 আর রঙা রং আর 9 সংখ্যা অশুভ। সিংহ রাশি, কর্মর পরিবেশত বিভিন্ন অশান্তি অনুভব হলেও পরিবেশ আপনার পক্ষত আর সফলতাও থাকিব। স্বাস্থ্যর প্রতি যত্নর আবশ্যক আছে, সচেষ্ট হলে আজি আপনি কোনো গোপন শত্রুক চিনাক্ত করে সুখী হব পাৰিব। নিবনুয়া কর্মপ্রার্থীয়ে কোনো বিশেষ সংযোগত সৌভাগ্যর আশা দেখা পাব। আজি আপনি বেয়া পাওয়া কোনো ব্যক্তির পৰাও সৎপরামর্শ লাভর যোগ আছে। সামাজিক ক্ষেত্রত আজি কোনো সতীর্থক আর্থিক ক্ষেত্রত আপনি প্রতিশ্রুতি দিবলগা হব পাৰে। পরিবেশত বিশেষ পরিবর্তন না থাকিব, গতানুগতিক হব। ছাত্র ছাত্রীর পরিবেশত আনন্দ অব্যাহত থাকিব, কোনো উচ্চ পর্যায়ের ব্যক্তির পৰা প্রীতি সন্মান লাভ করব, ধন আর বস্ত্র আদি নানা প্রাপ্তির যোগ আছে। প্রেমর পরিবেশত স্বাস্থ্য আপনার সামান্য নিম্নমানের হলেও প্রিয়জনের সঙ্গ লাভত আনন্দ লাভ করব, প্রিয় ব্যক্তির পৰা বাঞ্ছিত বিশ্বাস আর স্থান লাভ করব, দিনটি ভালোই বলব পারি, নতুন প্রণয়ত পরিবেশ উন্নত দেখা না যায়। পারিবারিকত কোনো আত্মীয়র মাঙ্গলিক কর্মত অংশগ্রহণের বাবে আজি আপনি প্রতিশ্রুতিবদ্ধ হব পাৰে। স্বাস্থ্যর বাবে অর্থ ক্ষয়ের যোগ আছে, যদিও গৃহসুখ অব্যাহত থাকিব। ব্যবসায় ভাল, কর্মোন্নতি অব্যাহত থাকিব। আজি উপার্জনের একাধিক নতুন আসনি আপনার হাতলৈ আহিব, অর্থাগমত সন্তুষ্টি থাকিব। আপনার আজির শুভ রং বগা আর শুভ সংখ্যা 2 আর রঙা রং আর 9 সংখ্যা অশুভ। কন্যা রাশি, স্বাস্থ্য সামান্য নিম্নমানের হলেও কর্মর পরিবেশ উন্নত, যিকোনো ক্ষেত্রতে সফলতা থাকিব। সচেষ্ট হলে আজি আপনি কোনো গোপন শত্রুর পরিচয় জানিব পাৰিব, ভ্রমণের আসনি লব পাৰে। নিবনুয়া কর্মপ্রার্থীয়ে কোনো বিশেষ সংবাদ লাভত কর্মোন্নতির আশা লাভ করব।
বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দ থাকিব। আজি বিভিন্ন দিশত আপুনি অৰ্থ কষ্ট অনুভৱ কৰিব পাৰে। সামাজিক ক্ষেত্ৰত কৰ্মসংক্ৰান্ত কাৰণত যান বাহনত ভ্ৰমণ কৰোঁতে স্বাস্থ্যৰ প্ৰতি মনোযোগ দিয়ক, কিন্তু কাৰ্যসিদ্ধিত সুখী হ'ব পাৰিব। আজি প্ৰকৃত কৰ্মৰ পৰা আঁতৰি আন কোনো বেলেগ কৰ্মত আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যত অবাবত দুৰ্বলতা অনুভৱৰ যোগ আছে, কিন্তু শিক্ষাৰ পৰিৱেশত গতানুগতিকতা অব্যাহত থাকিব। সন্তুষ্টি সামান্য কমিলেও বিভিন্ন দিশত কৃতকাৰ্যতা লাভ কৰি সুখী হ'ব পাৰিব। প্ৰেমত সংযোগ আদিত আনন্দ অব্যাহত থাকিব, কিন্তু উল্লেখযোগ্য পৰিৱৰ্তন পৰিলক্ষিত নহয়। পৰিৱেশ গতানুগতিক। পাৰিবাৰিকত আত্মীয়ৰ মাংগলিক কৰ্মত ব্যস্ত থকাৰ লগতে আধ্যাত্মিক চিন্তাই আজি আপোনাক ব্যস্ত ৰাখিব। বিভিন্ন দিশত ধন ক্ষয় অব্যাহত থাকিলেও গৃহ সুখ অব্যাহত থাকিব। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিৰ যোগো আছে। ব্যৱসায়ত কিছু কৰ্মোন্নতি দেখা পোৱা যায়। আজি গৃহ নিৰ্মাণ সামগ্ৰীৰ ব্যৱসায় অতি উন্নত থাকিব। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা ন আৰু ক্ৰীম ৰং আৰু দুই সংখ্যা অশুভ। তুলা ৰাশি। কৰ্মৰ পৰিৱেশ সামান্য নিম্নমানৰ, স্বাস্থ্যৰ বাবেও কৰ্ম পৰিৱৰ্তনৰ যোগ। কোনো জ্যেষ্ঠ ব্যক্তিৰ স্বাস্থ্যৰ সংবাদৰ বাবেও আপোনাৰ আজি উদ্বেগ বৃদ্ধিৰ যোগ আছে। পৰিৱেশত আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি হ'ব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰমো থাকিব। কোনো স্পৰ্শকাতৰ কৰ্মত নিয়োজিত হৈ মানসিক ক্লেশ বৃদ্ধিৰ যোগো দেখা যায়। জ্যেষ্ঠ বিষয়াৰ সিদ্ধান্তত আপোনাৰ মানসিক সন্তুষ্টি কমিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ আনন্দৰ হলেও গতানুগতিক। স্বাস্থ্যৰ প্ৰতিও আপোনাৰ যত্নৰ আৱশ্যক, কিন্তু পৰিৱেশত স্থান আৰু সন্মান লাভত আনন্দ থাকিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ পৰা বাঞ্ছিত সংবাদ লাভ কৰিব। আজি আপোনাৰ পুৰণা সমস্যা সমাধানৰ যোগ আছে, হলেও বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিকত সন্তানৰ পৰা আনন্দ লাভ কৰিব, যদিও তেওঁলোকৰ বিভিন্ন সমস্যাৰ বাবে আপোনাৰ চিন্তা বৃদ্ধি হ'ব পাৰে। অৰ্থচিন্তা থাকিলেও কোনো গৃহ সম্পদ ক্ৰয় কৰিব পাৰিব। মাংগলিক অনুষ্ঠান আয়োজনৰ যোগো আছে। আজিৰ দিনটো আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। ব্যৱসায়ত উপাৰ্জন অব্যাহত থাকিব, যদিও বিভিন্ন কাৰণত ব্যয় বৃদ্ধি আৰু সঞ্চয়হীনতাৰ যোগ। আজি শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা ৬ আৰু ৰঙা ৰং আৰু ন সংখ্যা অশুভ। বৃশ্চিক ৰাশি। কৰ্মৰ পৰিৱেশ সামান্য নিম্নমানৰ, স্বাস্থ্য সংক্ৰান্ত কাৰণতো কৰ্ম পৰিৱৰ্তনৰ যোগ। পৰিৱেশত কোনো অসৎ ব্যক্তিৰ প্ৰৰোচনাত যাতে আপোনাৰ আৰ্থিক ক্ষতি নহয় তালৈ লক্ষ্য ৰাখক। সামাজিক ক্ষেত্ৰত আজি বিপৰীত পক্ষৰ কোনো ব্যক্তিয়ে অবাবত যাতে আপোনাৰ দুৰ্নাম প্ৰচাৰ কৰি সন্মানত আঘাত কৰিব নোৱাৰে তালৈ লক্ষ্য ৰখা অতি আৱশ্যক, কিন্তু কৰ্মক্ষেত্ৰত সতীৰ্থৰ সহযোগিতাত সফল হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশত সুখ আনন্দ অব্যাহত থাকিব। যিকোনো দিশতে কৃতকাৰ্যতা লাভ কৰি সুখী হ'ব পাৰিব। গুৰুজনৰ পৰাও প্ৰীতি সন্মান লাভৰ যোগ আছে। পৰিৱেশত আপোনাৰ আজি সৎ বন্ধু বাঢ়িব। প্ৰেমৰ পৰিৱেশত বাঞ্ছা পূৰণৰ যোগ আছে। বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিত আনন্দ থাকিব। শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্ছিত স্থান প্ৰাপ্তিত আশা পূৰণ হ'ব। এটা ভাল দিন পাব। নতুন প্ৰণয়তো অগ্ৰগতিত আনন্দ থাকিব। পাৰিবাৰিকত আজি কোনো সম্পদ ক্ৰয়ৰ ক্ষেত্ৰত বাঞ্ছা পূৰণৰ লগতে আপুনি আৰ্থিকভাৱেও লাভৱান হ'ব। আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আমন্ত্ৰিত হ'ব। গৃহত শুভকৰ্মৰ আয়োজনত ধন ক্ষয়ৰ যোগ আছে। দিনটো উন্নত থাকিব। ব্যৱসায়ত সামান্য কৰ্মোন্নতি থাকিব, অৰ্থাগমত সন্তুষ্টি থাকিব আৰু উন্নতিৰ আশাও লাভ কৰিব পাৰিব। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা ২ আৰু ৰঙা ৰং আৰু ন সংখ্যা অশুভ। ধনুৰাশি। কৰ্মৰ পৰিৱেশ ভাল, আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত থাকিব। পৰিৱেশত আপোনাৰ যোগ্যতা আৰু কৰ্মোদ্যমে আপোনালৈ আজি বহু সন্মান আনিব। সুনাম বৃদ্ধিত আনন্দিত হ'ব পাৰিব। আপোনাৰ আজি অৰ্থপ্ৰাপ্তি যোগো আছে। সামাজিক কৰ্মত নানা বাধা আৰু অশান্তিয়ে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ যোগ দেখা যায়। কোনো অশুভ পৰিৱেশত প্ৰৱেশ কৰোঁতে মান সন্মানৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক হ'ব। আপোনাৰ আজি অবাবত ধন ক্ষয়ৰ যোগ। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য সংক্ৰান্ত কাৰণত মানসিক দুৰ্বলতা বৃদ্ধি হোৱা দেখা যায়, কিন্তু শিক্ষাৰ পৰিৱেশত সন্তুষ্টি কম থাকিলেও আনন্দ অব্যাহত থাকিব। স্থান আৰু সন্মান লাভৰ যোগো আছে।
প্ৰেমৰ পৰিৱেশ ভাল, প্ৰিয়জনৰ পৰা পোৱা কোনো সংবাদত আনন্দৰ লগতে আপোনাৰ আশাও বৃদ্ধি পাব। আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিকত বিভিন্ন দিশত অধিক অৰ্থহানি হলেও বিভিন্ন সমস্যা সমাধান কৰি আপুনি সুখী হ'ব পাৰিব। কোনো বিশেষ উৎসৰ পৰা ধন প্ৰাপ্তি যোগো আছে। আজি সন্তানৰ সৌভাগ্যতো গৃহসুখ বৃদ্ধি পাব। ব্যৱসায়ত উপাৰ্জনত সন্তুষ্টি থাকিব, যদিও পৰিৱেশত ধনৰ অপব্যয়লৈ চকু ৰখা আৱশ্যক। আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। আপোনাৰ আজিৰ শুভ ৰং ৰঙা আৰু শুভ সংখ্যা 9 আৰু বগা ৰং আৰু 2 সংখ্যা অশুভ। মকৰ ৰাশি। স্বাস্থ্যত পুৰণা ৰোগ আৰু যিকোনো হিংসুক প্ৰাণীৰ আঘাতৰ পৰা সতৰ্কতা লোৱা অতি আৱশ্যক। বিভিন্ন অশান্তি আৰু বাধাত কৰ্ম পৰিৱৰ্তনৰ যোগ আছে, হলেও আপোনাৰ মনোবল অটুট থাকিব আৰু শেষলৈ সফলতা লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক পৰিৱেশত শত্ৰুৰ অশান্তি বৃদ্ধিত আপোনাৰ মানসিক পৰিশ্ৰমো বৃদ্ধি হোৱা দেখা যায়। অবাবত যাতে কোনো ব্যক্তিৰ লগত বিবাদ আদিত লিপ্ত হ'ব নালাগে তালৈও লক্ষ্য ৰখা অতি আৱশ্যক। পৰিৱেশত আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীৰ সকলো ক্ষেত্ৰতে আনন্দ অব্যাহত থাকিব। প্ৰতিযোগিতা আদিত পোৱা কৃতকাৰ্যতাই পৰিৱেশত আপোনাৰ মান বৃদ্ধিৰ লগতে সৎবন্ধুও বৃদ্ধি কৰিব। আপুনি আজি এটা ভাল দিন পাব। প্ৰেমত আজিৰ দিনটো আপোনাৰ বাবে স্মৰণীয় হ'ব পাৰে। সম্পৰ্কৰ স্থায়িত্ব লাভ আৰু বাঞ্ছা পূৰণত আনন্দ থাকিব। আজি পুৰণা সমস্যা সমাধানতো আপুনি সুখী হ'ব পাৰিব। এটা ভাল দিন। পাৰিবাৰিকত আজি কোনো মাংগলিক কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বৃদ্ধি হোৱা দেখা যায়। বিভিন্ন দিশত অধিক অৰ্থ ক্ষয় হলেও আৰু অৰ্থ সমস্যা থাকিলেও গৃহসুখ ব্যাহত নহয়। সন্তানৰ সৌভাগ্যতো আনন্দ থাকিব, দিনটো উন্নত থাকিব। ব্যৱসায়ত ক্ৰমোন্নতি অব্যাহত থাকিব, যদিও অৰ্থাগমত আপোনাৰ সন্তুষ্টি কম থাকিব। তাৰোপৰি আজি ব্যয় বৃদ্ধিৰ বাবেও সঞ্চয়হীনতাৰ যুগ। আপোনাৰ আজিৰ শুভ ৰং বগা আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ। কুম্ভ ৰাশি। নিম্নমানৰ স্বাস্থ্য আৰু বিভিন্ন ধৰণৰ বাধাত কৰ্মৰ পৰিৱেশো নিম্নগামী হোৱাৰ আশংকা আছে। পৰিৱেশত শত্ৰুৰ অশান্তিও আপোনাৰ মানসিক পৰিশ্ৰম বৃদ্ধি কৰাব পাৰে। আজি কৰ্মক্ষেত্ৰত আপোনাৰ অৰ্থচিন্তাও বৃদ্ধি হোৱা দেখা যায়। সামাজিক ক্ষেত্ৰত গোপন শত্ৰুৱে কৰিব পৰা যিকোনো ধৰণৰ অশান্তি আৰু ক্ষতিৰ পৰা আজি আপুনি সতৰ্ক হ'ব লাগিব। পৰিৱেশত আপোনাৰ ব্যস্ততা আৰু ব্যয় বৃদ্ধি পাব। দিনটো আজি আপোনাৰ বাবে মধ্যম পৰ্যায়ৰ হ'ব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশত আনন্দ অব্যাহত থাকিব। একাধিক সৎবন্ধুৰ সংগ লাভ হ'ব। স্থান আৰু সন্মান লাভত সুখ থাকিব। কিন্তু কোনো বিশেষ সিদ্ধান্ত গ্ৰহণত আত্মীয়ৰ বিৰোধিতাই আপোনাক চিন্তিত কৰিব পাৰে। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, কিন্তু বিশেষ পৰিৱৰ্তন নাথাকিব। গতানুগতিক হ'ব, সংযোগ আদিত সুখী হ'ব পাৰিব। পাৰিবাৰিকত কোনো গৃহ সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত যাতে আৰ্থিকভাৱে আপুনি আজি ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। বিশেষ কোনো সমস্যা সমাধানত দাম্পত্য বিৰোধিতাৰ যাতে সন্মুখীন নহয় তালৈ মনোযোগৰ আৱশ্যক। সন্তানৰ উন্নতিত আনন্দ থাকিব। ব্যৱসায় গতানুগতিক, বাঞ্ছিত শুভফল পাবলৈ অধিক যত্নৰ প্ৰয়োজন আছে। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া আৰু শুভ সংখ্যা 6 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ। মীন ৰাশি। স্বাস্থ্য সংক্ৰান্ত কাৰণত অৰ্থ ক্ষয়ৰ লগতে যাতে কৰ্মহানি নহয় তালৈ লক্ষ্য ৰাখক, কিন্তু সতীৰ্থৰ সহযোগিতাত সফলতা আৰু উপকৃত হ'ব পাৰিব। পৰিৱেশত আপুনি আজি অৰ্থপ্ৰাপ্তিত সুখী হ'ব পাৰিব। সামাজিক পৰিৱেশত বিভিন্ন কৰ্মত আপোনাৰ শ্ৰম বৃদ্ধি পালেও আপোনাৰ কৰ্মোদ্যম আৰু যোগ্যতাৰ বাবে সুনামো বৃদ্ধি পাব। জ্যেষ্ঠজনৰ পৰাও আজি আপুনি প্ৰীতি সন্মান লাভ কৰি সুখী হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ এটা অতি উন্নত দিন। যিকোনো পৰিৱেশতে কৃতকাৰ্যতাত আনন্দ লাভ কৰিব পাৰিব। একাধিক সৎবন্ধুৰ সংগ আৰু গুৰুজনৰ পৰাও প্ৰশংসিত হ'ব। আপোনাৰ আজি ধন প্ৰাপ্তিৰ যোগো আছে। প্ৰেমত বাঞ্ছা পূৰণৰ যোগ আছে। শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্ছিত স্থান আদি প্ৰাপ্তিত আশা পূৰণ হ'ব। সম্পৰ্কৰ স্থায়িত্ব লাভৰ যোগো আছে, হলেও বাঞ্ছিত দিনটোৰ বাবে সামান্য অপেক্ষা কৰিব লাগিব। আজি আপোনাৰ পুৰণা সমস্যা সমাধানতো আনন্দ থাকিব।
পাৰিবাৰিক ক্ষেত্ৰত অৰ্থ সংক্ৰান্ত কাৰণত কোনো অসৎ ব্যক্তিৰ দ্বাৰা যাতে প্ৰবঞ্চিত নহয় তালৈ লক্ষ্য ৰাখক। বিভিন্ন উৎসৰ পৰা ধন প্ৰাপ্তিত সুখ থাকিলেও ধনৰ অপব্যয়লৈ মনোযোগ দিয়া অতি আৱশ্যক। গৃহত মাংগলিক কৰ্ম আয়োজনৰ যোগো আছে। ব্যৱসায়ত সামান্য কৰ্মোন্নতি থাকিব, অৰ্থাগমত সন্তুষ্টি থাকিব, কিন্তু ব্যয় বৃদ্ধিৰ বাবে সঞ্চয়হীনতাৰ প্ৰতি মনোযোগৰ আৱশ্যক। আপোনাৰ আজিৰ শুভ ৰং ক্ৰীম আৰু শুভ সংখ্যা 2 আৰু ৰঙা ৰং আৰু 9 সংখ্যা অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক উৎসাহিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ 12 ৰাশিৰ দিন দফাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।